কেনেকে ভাঙিম এতিয়া? বিয়া হৈ দিয়াৰ পিছত আমি কেনেকে ভাঙিম মা? আজিলৈ দাদা কি ঘৰত আছে নেকি? দাদাৰ লগত কথা এটা আছিলে। এতিয়া দাদা আছে নেকি? অ দাদা, অ আছো ঘৰত। অ অ বহক, আপুনি বহকচোন, কথা এটা আছিলে নহয় আপোনাৰ লগত। অ কওকচোন কি কথা? সেই আপোনাৰ সৰু ভণ্টি যে এজন আছে, হয় মানে আমাৰ ভাই এটা আছিলে, মানে এতিয়া আপোনাৰ ভণ্টিক বিয়া দিব নে নাই? বিয়াটো দিবলৈ সময় হোৱা নাই নহয় দাদা, বিয়াটো দিম। আমাৰ ল'ৰাটো চাওক, আপোনাৰ ল'ৰাটো কেইবছৰ হৈছে বা? বয়স হৈছে বিশ বছৰ পাৰ হ'ল, বিশ বছৰ পাৰ হৈছে। ঠিকে আছে, বিশ বছৰ পাৰ হৈছে যেতিয়া, এতিয়া বিয়া দিব নে ছোৱালীক? দিম। আমাৰ দৰাটো, আমাৰ দৰাটোক দেখাই দিছো, এইজনী দৰা। দৰাটো ঠিকে আছে, তাৰ মায়ে কি কয় কি নকয় তাৰ মায়ে জানিব, মই একো নাজানো দেই। ঠিক, মই বাইদেউক মাতিছো। আপুনি মাতি দিয়ক বাইদেউক। বাইদেউ আহক, চকী এখন লৈ আহক, আপুনিও আছে যদি যেতিয়া বহক। মানে আপোনাক পাই গলো, আপোনাক ঘৰত পাই গলো, ভালেই হৈছে। মানে আপোনাৰ যে ছোৱালীজন আছে তেখেতৰ বিয়াৰ প্ৰস্তাৱ লৈ আহিছিলো আমি। বিয়া দিবনে? বিয়াটো দিবলৈ বয়স হৈছে, হলেও ল'ৰাটো দেখিব লাগিব। ল'ৰাটো ৰব, মই মোৰ মোবাইলত আছে, মই দেখাই আছো। এইটো হ'ল ল'ৰা, ভালে ল'ৰাটো, কি কাম বা কৰে কি? ল'ৰাটো ধৰি লওক, ল'ৰাটোৰ বাইকৰ গেৰেজত এখন আছে, বাইক মেকানিক কৰে, ডিলাৰ আছে তেখেতৰ। বেলেগ আপোনাৰ ফালৰ পৰা টকা পইচা একো দিব নালাগে, গোটেইখিনি আমি দিম, অকল আপোনাৰ ঘৰৰ পৰা ছোৱালীটোহে লৈ যাম আমি। ইয়াতো দিম, হলেও বয়স হোৱা নাই নহয়, এতিয়া 15 বছৰ চলি আছে। হ'ব দে, একো নাই, এইটো ৰাইজে গম নাপায়, আমি বিয়াটো লৈ যাম। গম নাপালে ভাল হ'ব। এতিয়া হ'ল পচন্দ, আপোনালোকৰো দৰাটো পচন্দ হৈছে, আমাৰো ছোৱালী পচন্দ হৈছে আমাৰ ফালৰ পৰা, তো আমি এটা ডেট লওঁ, কোনটো ডেটত আমাৰ বিয়াটো হ'ব। তেতিয়া পূজাৰী আমাক কৈছে অহা মাহৰ 20 তাৰিখে, মানে দিনটো ভাল, অহা মাহৰ 20 তাৰিখে দিনটো ভাল, দেওবাৰ আছে, দেওবাৰে মানে আমাৰ বিয়াটো হৈ যাব। এতিয়া হ'বনে? তো আমি গৈছোঁ এতিয়া, হা দেওবাৰে নাই, অহা মাহৰ 20 তাৰিখে এইটো এইটো এটি ফাইনেল হ'ল। কিয় মাতিছে? ছোৱালীজনী ওচৰত যা, যাই লৈ আহ। হৈছে দে, হৈছে নে নাই চাই চাই লৈছে। অঁ, তে এতিয়া মানে মানুহ কম, আমাৰ বিয়াটো সোনকালে হৈ যাওক, হে? ঠিক আছে, হওক, দৰাটো লৈ আহক। অঁ, দৰাটো লৈ বিয়াটো সোনকালে পাতিম। অঁ, বিয়াই বিয়াই সম্পৰ্ক হৈছে, বলক আমাৰ এইটো যাক, বলক আপুনি আগত যাওক, আহক। অঁ যাক মা, অঁ আজিলৈ
বাল্য বিবাহটো বন্ধ কৰি দিম কেতিয়াও মানে আমি গাঁৱত বাল্য বিবাহ হ'ব নিদিওঁ।